সাত বজাৰ পৰা সমগ্ৰ ৰাজ্যতে দেখিব পোৱা গৈছে পাঁচটা পৰ্যায়ৰ নিৰ্বাচনৰ দেখিব পোৱা গৈছে যে প্ৰতিটোতে ভোটদান সম্পন্ন হৈছে কিন্তু ব্যতিক্ৰমৰূপে স্বাধীন বজাৰৰ মোৰ পিছপিনে থকা এইটোৱে ভোটকেন্দ্ৰ যিটো ভোটকেন্দ্ৰত এই মুহূৰ্তলৈকে আঠশ সাতষট্টি নং বৰভাউৰী এল পি স্কুল এই স্কুলখনত এই সাতশ দহগৰাকী ভোটাৰে ভোটাৰ সাব্যস্ত কৰিব লাগিছিলে কিন্তু এই মুহূৰ্তলৈকে আঢ়ৈটা বাজিলে কিন্তু অথচ এগৰাকী ভোটাৰো ইয়াত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা নাই স্বাধীন বজাৰৰ এই অঞ্চল সনাই সমষ্টিৰ অন্তৰ্গত স্বাধীন বজাৰৰ অঞ্চলৰ ক্ষোভ আৰু ক্ষোভ প্ৰতিক্ৰিয়া ব্যক্ত কৰি তেখেতসকলে এই মুহূৰ্তলৈকে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা নাই আমি দেখুৱাইছো বাহিৰৰ পৰাই ভিতৰৰ সেই পৰিৱেশ আৰু সামগ্ৰিক পৰিৱেশ গোটেই প্ৰিজাইডিং অফিচৰ পুলিং এজেণ্টলৈকে সকলো ইয়াত বহি ৰৈছে কিন্তু ইয়াত কিন্তু কোনো এগৰাকী ভোটাধিকাৰ ভোটদান কৰিবলৈ অহা নাই তেখেতসকলৰ ক্ষোভ আছে তেখেতসকলৰ যি পূৰ্বৰ স্থানীয় অঞ্চলত থকা ভোটকেন্দ্ৰ সেই ভোটকেন্দ্ৰ কৰ্তন কৰি তেখেতসকলক এই স্থানত নতুনকৈ ভোটদানৰ কাৰণে ৰখা হৈছে আৰু সেই নতুনকৈ স্থাপন কৰা এই ভোটকেন্দ্ৰত তেখেতসকলে ভোট দিবলৈ নাহে আৰু যাৰ কাৰণে তেখেতসকলে ক্ষোভ প্ৰতিক্ৰিয়া উজাৰি এই মুহূৰ্তলৈকে দেখিব পোৱা গৈছে কোনো এগৰাকী ভোটাৰে ভোট দিবলৈ অহা নাই অবজাৰ্ভাৰ আহিছে সমান্তৰালভাৱে নিৰ্বাচনী বিষয়া আহিছে কিন্তু সেইসকল ভোটাৰক তেখেতসকলে আকৃষ্ট কৰিবলৈ মাতি আনিবলৈ এই মুহূৰ্তলৈ পৰা নাই বাৰ বাৰ চেষ্টা কৰা হৈছে কিন্তু তাৰ পিছত থমকি ৰৈছে অৰ্থাৎ সাতশ দহটা ভোট থকা এই স্থানত এই মুহূৰ্তলৈকে এটাও ভোট সাব্যস্ত কৰিবলৈ হোৱা নাই মই প্ৰিজাইডিং অফিচাৰত যদি সম্ভৱ হয় দুআষাৰ কথা চেষ্টা কৰিম পূৰ্বৰ পৰা আচলতে স্থানীয় ৰাইজৰ তথা ভোটকেন্দ্ৰবাসীৰ তেখেতসকলৰ ক্ষোভ আছিলে কিন্তু তেখেতসকলে সেই কথাখিনি অৱগত কৰোৱা হৈছিলে যদিও বা কোনো কথা আচলতে নিৰ্বাচনী বিষয়াই অৱগত হোৱা নাছিলে বা তেখেতসকলে কৰা হোৱা নাছিলে আৰু যাৰ কাৰণে আজি অন্তিম পৰ্যায়ত এই মুহূৰ্তত ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি থকা অৱস্থাত তেখেতসকলে ৰাতিপুৱা সাত বজাৰ পৰা যিদৰে প্ৰতিটো ভোটকেন্দ্ৰত যি ধৰণৰ ৰাইজ আহিবিলাক আহি ভোট দিছিলে প্ৰতিগৰাকীয়ে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছিলে কিন্তু তেনে অৱস্থাত চনা সমষ্টিৰ অন্তৰ্গত এই ভোটকেন্দ্ৰটো এতিয়া ব্যতিক্ৰম কাৰণ এই মুহূৰ্ততলৈকে এই ভোটকেন্দ্ৰটোত এটাও ভোটাধিকাৰ এগৰাকী ভোটাধিকাৰ সাব্যস্ত কৰা নাই বি এল অ মোৰতে উপস্থিত আছে আপোনাৰ ওচৰলৈ আহিছো যে সকলো সাজু হৈছে কিন্তু তাৰপিছতো এগৰাকীও ভোটাৰো অহা নাই আপোনালোকে ইয়াত দায়িত্বত আছে যিহেতুকে অৱগত হৈছে কিয় নাহিলে আচলতে অঁ ইয়াতে নাহিলে ভোটাৰসকলৰ তাৰমানে এটাই আপত্তি সিহঁতে আগত আছিল স্বাধীন বাজাৰ হাইস্কুলত তাৰমানে ভোটকেন্দ্ৰ আছিল হঠাৎ ইয়াতে চেঞ্জ কৰাৰ কাৰণে সিহঁতে আপত্তি জনাইছে সিহঁতৰ খুব আমি সেই চেণ্টাৰত ভোট দিবলৈ নাযাওঁ এ ডি চি ছাৰে চাৰ্কুলাৰ মেডাম মেডামে এ ডি চি মেডামে অ' চি ছাৰে বা ইলেকশ্যন অফিচৰ পৰা তাৰ মানুহ আহিছে মই বিয়ালি হিচাপে সিহঁতক বুজাইছোঁ কিন্তু কোনেও সিহঁতক তাৰমানে বুজনি দি সিহঁতক আনিব পৰা নাই সকলোৱে অক্ষম আৰু সিহঁতৰ এটাই আপত্তি যে আমি সেই চেণ্টাৰত ভোট দিবলৈ নাযাওঁ মানে ৰাতিপুৱা সাত বজাৰ পৰা এজনো অহা নাই এজনো অহা নাই এতিয়ালৈকে অনলি এজন এজেণ্টো অহা নাই আচ্ছা ভোটাৰো অহা নাই এজেণ্টো অহা নাই এতিয়ালৈকে আপোনালোকে সকলো সাজু কৰি এই মূৰত ৰৈছে অঁ সাজু কৰি পুলিং অফিচাৰ আছে মই বিয়ালু হিচাপে ৰাতিপুৱা চাৰে ছয়টাৰ পৰা আছোঁ ৰেডি আছোঁ আকৌ এ ডি চি মেডাম চাৰ্কলাৰ মেডামে আহি পেলাই মোক মাতে মই ফিল্ডত যাওঁ আকৌ আহোঁ এনেকুৱা ময়ো সিহঁতৰ লগত হেৰাজমেণ্ট খাই আছোঁ কিন্তু উপায় নাই মই কি কৰিম মই বিয়াল হিচাপে মোক মাতে মই যাবলৈ বাধ্য হওঁ নিশ্চয়কৈ এই স্পষ্টকৈ সেই কথাখিনি স্পষ্ট কৰা হৈছে যে কোনো এটা দলৰে এজেণ্টো আনকি এই স্থানলৈকে অহা নাই তেখেতসকলে এক প্ৰকাৰ ক্ষোভ প্ৰতিবাদ এই মুহূৰ্তত প্ৰতিবাদ কৰিছে আৰু সেইধৰণে আচলতে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ পৰা তেখেতসকলে বিৰত ৰাখিছে নিজকে কাৰণ এই যিটো কেন্দ্ৰ মোৰ পিছপিনে থকা কেন্দ্ৰ এই কেন্দ্ৰটোত তেখেতসকলে ভোটদান পূৰ্বতে নাছিলে পূৰ্বতে স্বাধীন বজাৰৰ সেই অঞ্চলত ভোটদান কৰিবলগীয়া আছিলে সেই অঞ্চলত তেখেতসকলে কৰি আহিছিলে কিন্তু এইবাৰ যিহেতুকে তেখেতসকলৰ স্থান সলনি কৰা হৈছে আৰু স্থান সলনি কৰা হোৱা হেতুকে এয়া দেখিবলৈ পোৱা গৈছে যে সাত সাতশ দহ গৰাকীকৈ ভোটাৰ মুঠ ভোটাৰ আৰু যদি চোৱা হয় পুৰুষ ভোটাৰ তিনিশ তেসত্তৰ গৰাকীৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে মহিলা ভোটাৰ তিনিশ সাতত্ৰিশ গৰাকী আৰু সেই সৰ্বমুঠ সাতশ দহ গৰাকী ভোটাৰে এই মুহূৰ্তলৈকে আঠশ সাতষষ্ঠি নম্বৰ বৰভাউৰী এল পি স্কুলৰ এই ভোটকেন্দ্ৰটোত তেখেতসকলে এই মুহূৰ্তলৈকেও ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা নাই নিশ্চয়কৈ আমি প্ৰতিগৰাকী যি সেই স্থানত থকা আবাসী তথা সেইসকল ভোটাৰৰ আমি মনৰ কথা ল'বলৈ চেষ্টা কৰিম তেখেতসকলৰ ক্ষোভ প্ৰতিবাদ ল'বলৈ চেষ্টা কৰিম সমান্তৰালভাৱে ইয়াত বৃদ্ধি কৰা হৈছে নিৰাপত্তাৰক্ষী কাৰণ হয়তো তেখেতসকলে সম্ভাৱনা ব্যক্ত কৰা হৈছে যে স্থানীয় লোকৰ যি ধৰণৰ ক্ষোভ প্ৰতিবাদ এই ক্ষতি ক্ষ প্ৰতিবাদে কোনো বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে নেকি সেই বিষয়ে সম্ভাৱনা ব্যক্ত কৰি দেখিব পোৱা গৈছে বাহিৰভাগতো নিৰাপত্তা ব্যৱস্থা ইয়াত সুদ্ঢ় কৰা হৈছে সুচাৰুৰূপে যাতে ব্যৱস্থা সম্পন্ন হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে কিন্তু ব্যতিক্ৰম ৰূপে আমি দেখুৱাইছো যে শিলচৰ সমষ্টিৰ এই মুহূৰ্তত ছনাই সমষ্টিত শিলচৰ লোকসভা সমষ্টিৰ চনাই সমষ্টিত এই মুহূৰ্তত দেখিব পোৱা গৈছে এইটো ভোটকেন্দ্ৰত এই মুহূৰ্তলৈকে এগৰাকীও লোকেও ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ অহা নাই গণতান্ত্ৰিক প্ৰতিবাদ তেখেতসকলে সাব্যস্ত কৰিছে এইধৰণে ভোট বৰ্জন কৰি আৰু যদি ভোট বৰ্জন কৰা এই কাৰ্যসূচী আমি যদি চাবলৈ যাওঁ তেতিয়াহ'লে এই কাৰ্যসূচী হয়তো লোকসভা শিলচৰ লোকসভা সমষ্টিৰ ভিতৰত এইটোৱেই ভোটকেন্দ্ৰ হ'ব যিটো ভোটকেন্দ্ৰত এই মুহূৰ্তলৈকে এগৰাকীও ভোটাৰে ভোটাধিকাৰ সাব্যস্ত কৰা হোৱা নাই আপোনাৰ এই অঞ্চলৰে আপুনি अपना आ, आ, यार दे लोगे वहाँ पे पंचायत इलेक्शन होता है लेकिन लोकसभा का इलेक्शन वहाँ पे नहीं हो रहा है नहीं वो पहले वहाँ पे आया था कितना दूर दूर है इधर से इधर से मिनिमम चार से पाँच किलोमीटर होगा उन लोगों का जो वोट देने के लिए आया था उन लोगों का गौर से वहाँ पे पाँच किलोमीटर होगा पहले वो निर्वाचन आयोग के बताया उन लोगों को बात किया था हमारा लोकल मिनिस्टर के साथ लोकल एम एल ए का साथ बात किया था उन लोग का क्या रेस्पॉन्स दिया उन लोग को मालूम है हम लोग को मालूम नहीं है क्या क्या रेस्पॉन्स दिया है এয়া স্থানীয় লোক আৰু তেখেতসকলে এই মুহূৰ্তত উল্লেখ কৰিছে যে পঞ্চায়ত নিৰ্বাচনত পূৰ্বে তেখেতসকলে এই কেন্দ্ৰত থাকি ভোটদান সাব্যস্ত কৰা বুলি উল্লেখ কৰিছে কিন্তু যদিওবা লোকসভা বা বিধানসভা নিৰ্বাচনত তেখেতসকলে ইয়াত দিয়া নজিৰ নাছিলে কিন্তু হঠাৎ পাঁচ কিলোমিটাৰ দূৰত্বৰ পৰা আহি সেইসকল লোকক ইয়াত ভোটাধিকাৰ ভোটকেন্দ্ৰ স্থাপন কৰা তেখেতসকলৰ ক্ষোভ প্ৰতিক্ৰিয়া আৰু সেইধৰণে তেখেতসকলে এই মুহূৰ্তলৈকেও এটাও ভোট সাব্যস্ত কৰা নাই

वो दूसरा गाँव का है वो दूसरा गाँव का है विभ्रांति पड़ा निर्वाचन आयोग हो, आयो हो नहीं, नहीं ऐसे कुछ प्रॉब्लम नहीं हो वहाँ पे तो इलेक्शन हो रहा है पंचायत इलेक्शन हो पांच साल का अंदर अंदर हो रहा है कुछ प्रॉब्लम नहीं हो रहा है वहाँ पे इलेक्शन तो होते रहता है वहाँ पे कुछ प्रॉब्लम नहीं है